পাছত ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা বিজেপিৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ 4 দিন পিছতে প্ৰকাশ পাব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা অসমৰ প্ৰাৰ্থী তালিকা লৈ দিল্লীৰ এপিচিচিৰ সভাপতি ভূপেন বৰা 11টা সমষ্টিৰ বাবে বিজেপিয়ে ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম আনহাতে কংগ্ৰেছে এতিয়ালৈকে কোনো প্ৰাৰ্থীৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই কিন্তু নিউজ 18ৰ হাতত আহি পৰা তথ্য অনুসৰি গুৱাহাটী সমষ্টিৰ বাবে প্ৰদেশ কংগ্ৰেছৰ মহিলা কমিটীৰ সভানেত্ৰী মীৰা বৰঠাকুৰক প্ৰক্ষেপ কৰিব দলটোৱে বিজেপিৰ গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে আৰু অধিক আত্মবিশ্বাসী কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিক সমষ্টিবাসীয়ে চিনি নাপায় বুলি মন্তব্য কৰিছে মীৰা বৰঠাকুৰে অসমত সলনি হ'ব পাৰে কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্যমঞ্চৰ নিৰ্বাচনী ৰণনীতি বিজেপিয়ে প্ৰথম প্ৰাৰ্থী তালিকা ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দিয়াৰ পিছত লুৰি জ্যোতি গগৈৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত পুনৰ বিবেচনা কৰাৰ সম্ভাৱনা আছে বিৰোধী ঐক্যমঞ্চৰ ডিব্ৰুগড়ৰ পৰিৱৰ্তে লক্ষীমপুৰত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈক প্ৰাৰ্থিত্ব দিব পাৰে বিৰোধী ঐক্যমঞ্চই অৱশ্যে লক্ষীমপুৰতো প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লুৰিণ জ্যোতি কিয়নো লক্ষীমপুৰত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা প্ৰাক্তন বৈদেশিক মন্ত্ৰী প্ৰয়াত সুষমা স্বৰাজৰ জীয়ৰী বাসুৰী স্বৰাজে এইবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে নতুন দিল্লী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি বাসুৰী স্বৰাজে ধন্যবাদ দিলে মোদী অমিত শ্বাহৰ লগতে জে পি নাড্ডা পুনৰবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ বিজেপিৰ সাংসদ হেমা মালিনীয়ে শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বত প্ৰকাশ কৰা প্ৰথমখন তালিকাত উত্তৰ প্ৰদেশৰ মথুৰা সমষ্টিৰ প্ৰাৰ্থী হিচাপে হেমা মালিনীৰ নাম ঘোষণা কৰা হৈছে অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিলে অসমৰ 11খন আসনৰ প্ৰাৰ্থীৰ নাম আৰু এই প্ৰাৰ্থী তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰো দিলে ইংগিত কাৰণ এই তালিকা অনুসৰি দুগৰাকী বিধায়ক দুগৰাকী ৰাজ্যসভাৰ সাংসদে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিত 3,50,000 ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকনে সোণোৱালক প্ৰদানৰ পিছতে ডিব্ৰুগড় পতা গ'ল ৰামেশ্বৰ গেলিৰ টিকট নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট লাভৰ পিছতে ৰাজেন গোহাঁইৰ ঘৰত উপস্থিত হ'ল সুৰেশ বৰা আশীৰ্বাদ বিচাৰি গোহাঁইৰ ঘৰলৈ অহা বুলি মন্তব্য কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনক লৈ তৎপৰ নৱকুমাৰ শৰণীয়াৰ জি এছ পি দল কোকৰাঝাৰ দৰং ওদালগুৰি ডিফুত প্ৰাৰ্থী দিব জি এছ পিয়ে কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হোৱাত আশাবাদী শৰণীয়া অবৰোধ সুৰক্ষা সমিতিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য শৰণীয়াৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতে ডিব্ৰুগড় জিলাৰ বিজেপিৰ কাৰ্যালয়ত আনন্দ উল্লাস ডিব্ৰুগড় লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালক টিকট প্ৰদান কৰাত উৎফুল্লিত জিলা বিজেপিৰ নেতাকৰ্মীসকল প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ নিশাৰ পৰাই আৰম্ভ হ'ল কৰিমগঞ্জ জিলা বিজেপিৰ তৎপৰতা প্ৰাৰ্থী কৃপানাথ মাল্লাৰ উপস্থিতিত বিধায়ক কৃষ্ণেন্দু পালৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তা সকলো ৰাইজৰ ঘৰত বিতৰণৰ বাবে নিশাৰ পৰাই গাঁৱত প্ৰেৰণ কৰা হৈছে লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে যোৰহাট লোকসভা সমষ্টিত ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ বৃদ্ধি কৰিছে বিজেপি যুৱ মৰ্চাই দেশজুৰি চলি থকা যুৱ সংযোগী কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰত ঘৰে ঘৰে গৈ ভিন্নজনক সাক্ষাৎ বিজেপিৰ যুৱ মৰ্চাৰ লোকসভাৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাই 14খন আসনতেই বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী ভৱেশ কলিতাৰ জনতা জনাৰ্দনৰ ওপৰত অটল বিশ্বাস আছে বুলি মন্তব্য কৰিছে বিজেপি সভাপতিগৰাকী কংগ্ৰেছ দল আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিস্ফোৰক মন্তব্য ৰাহুল গান্ধীৰ যাত্ৰা ভাৰত জৰু নাছিল কংগ্ৰেছ জৰুহে আছিল বুলি কটাক্ষ ভৱেশ কলিতাৰ শনিবাৰৰ দিনটো বিধায়ক ৰঞ্জিত দত্তৰ বাবে আছিল সৌভাগ্যৰ দিন এই দিনটোতেই শোণিতপুৰত লোকসভাৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছিল ৰঞ্জিত দত্তৰ নাম বিৰোধীক কেতিয়াও দুৰ্বল বুলি নাভাবে বুলি মন্তব্য কৰিলে ৰঞ্জিত দত্ত 50 দিন সম্পূৰ্ণ হ'ল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ দেওবাৰে এই কথা ঘোষণা কৰে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে ক'লে ন্যায় যাত্ৰা সাময়িকভাৱে স্থগিত ৰাখি পাটনাৰ এখন জনসভাত অংশ ল'ব ৰাহুল গান্ধীয়ে সোমবাৰে পুনৰ আৰম্ভ কৰিব ন্যায় যাত্ৰাৰ লাহোৱালৰ ৰংপুৰীয়াত আৰক্ষী বিষয়া অনুপম গোৱালাই গুলী কৰা মহিলাগৰাকী এম চি এইচত বৰ্তমানেও জীৱন মৃত্যুৰে যুঁজি আছে মহিলাগৰাকীৰ বুকুত এটা গুলী লগাৰ বিপৰীতে আন এটা গুলী লাগিছিল পেটত জটিল অৱস্থাত পেটত লগা গুলীটো বহু সময় সোমাই থকাৰ বাবে মহিলাগৰাকীয়ে মৰণ কাটত চিঞৰ মাৰি শনিবাৰৰে পৰা চিকিৎসালয়তে ছটফটাই আছিল পৰৱৰ্তী পৰ্যায়ত অস্ত্ৰোপচাৰৰ জৰিয়তে পেটৰ গুলী বাহিৰ কৰা হৈছিল যদিও অধিক ৰক্তক্ষৰণ মহিলাগৰাকীৰ স্বাস্থ্য বৰ্তমানেও সংকটমুক্ত নহয় আনহাতে লোমহৰ্ষক ঘটনাটো কিয় সংঘটিত হৈছিল তাৰ কোনো তথ্য এতিয়াও পোহৰলৈ অহা নাই মহিলাগৰাকীৰ স্বাস্থ্যৰ অগ্ৰগতিয়ে পৰৱৰ্তী সময়ত বহুতো তথ্য পোহৰলৈ অনাৰ সম্ভাৱনা আছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমানেও কোনো তথ্য প্ৰকাশ কৰা নাই সৰুপথাৰ আইচেং ধাবাত নিশা গুলী চালনাৰ ঘটনা ধাবাত মদ নোপোৱাৰ বাবে শূন্যলৈ তিনি যায় গুলী দুৰ্বৃত্তৰ ৰাইজে দুই দুৰ্বৃত্তক উত্তম মাধ্যম সোধাই ঘটালে আৰক্ষীক ঘটনাস্থলীৰ পৰা পলায়ন আন তিনি দুৰ্বৃত্তৰ
রঙিয়ার ঢেপারগাঁওত মারপিটর ঘটনা চাউল ভর্তি ডিআই বাহন সুলভ মূল্যর দোকানের সম্মুখ না রাখি রখা হয়েছিল কাপড়ে হার্ডওয়ার দোকানের সম্মুখ যার বাবে ক্ষিপ্ত হয়ে হার্ডওয়ারের দোকানের স্বত্বাধিকারে আক্রমণ করে সুলভ মূল্যর দোকানের স্বত্বাধিকারী শাহানুর আলীক আহত শাহানুরক চিকিৎসালয়ত ভর্তি বিষপান করে এগারী যুবতী আত্মহনন করার পিছরে পলাতক প্রেমিক যুবক মরাণর বামুনবাড়ি তিনিআলির মোবাইল দোকানী সংগ্রাম কৈদিক বিচারি উত্তাল অঞ্চল যুবকজনক শীঘ্রই গ্রেপ্তার দাবি গুর্খা জনগোষ্ঠীয় দল সংগঠনের গুয়াহী মহানগরীর দুচকিয়া বাহন বিক্রির নামত বৃহৎ প্রবঞ্চনার জাল বহিছে বাহনের মূল্য 30-40% রেহাই দিয়ার চলেরে গ্রাহকক রাম ঠগন গুয়াহীর উষা টিভিএস শোরুমত সিলস এন্ড ক্রেডিট টিমর এই ভয়ঙ্কর জালিয়াতি দুচকীয়া বাহন বিক্রির নামত প্রবঞ্চনার জাল পেলা দুই মাস্টার মাইন্ড আরক্ষী জালত পড়েছে গান্ধী বস্তির নর্মদা পথর হাউস নম্বর 4 আহিছে আশিস হুসেন আর আনোয়ার হুসেনক গ্রেপ্তার ভুক্তভোগী পূর্ণিমা বনিয়া আর স্বামী বিপুল তালুকদারের এজাহারের ভিত্তিত দুয়োকে গ্রেপ্তার করা হয়েছে মেরাপানীর অচিনাক্ত মৃতদেহ উদ্ধারক লো স্থান ছিল মেরাপানীর দয়ালপুর নামের ঠাইত উদ্ধার এটা অচিনাক্ত মৃতদেহ ঘটনাস্থলীর মেরাপানী আরক্ষী উপস্থিত হয়ে মৃতদেহটি মরণোত্তর পরীক্ষার প্রেরণ করেছে রূপহিয়াটর কাছ খাইটিত বিধ্বংসী অগ্নিকাণ্ডর ঘটনা আব্বাস আলী নামের লোকজনের ঘর লাগিল জুই বৈদ্যুতিক ডিজিটাল মিটারত শর্ট সার্কিটের ফলতে জুই সূত্রপাত হয়ে সম্পূর্ণরূপে ভস্মীভূত হল ঘরটি বোকাখাটর জ্যোতিপুরত অগ্নিকাণ্ড শনিবারে নিশা সংঘটিত এই অগ্নিকাণ্ডত সম্পূর্ণরূপে ভস্মীভূত হল এটা গোহালি গাঁওখনের হরেন বরার গোহালিত লাগিল জুই প্রথমটি রক্ষা পড়ছে পোহনীয়া গরু ছাগলীকে ধরে চারিচকীয়া বাহন রিলায়েন্স ইন্ডাস্ট্রিজর অধ্যক্ষ মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানীর প্রি ওয়েডিং অনুষ্ঠান জামনগর তিনদিনিয়াক অনুষ্ঠিত হয়েছে প্রি ওয়েডিং অনুষ্ঠান দেওবারে অন্তিম দুদিন জামনগর ভিড় নামি দামি তারকার সমগ্র বিশ্বর নজর এতিয়া গুজরাটের জামনগর অনন্ত রাধিকার প্রাক বিবাহ অনুষ্ঠানত অংশগ্রহণ করেছে বিশ্বখ্যাত উদ্যোগপতির আরম্ভ করে নামি দামি তারকালয় ভি আই পি ভি ভি আই পি ভরি পড়া জামনগর বিরাজ করেছে উৎসবমুখর পরিবেশ জামনগর বিরাজ করেছে উৎসবমুখর পরিবেশে বিল গেটস মার্ক জুকারবার্গ তথা কেবাগৰাকীও বিশ্বখ্যাত উদ্যোগপতিয়ে ভাগ ললে অনন্ত রাধিকার প্রি ওয়েডিং অনুষ্ঠান শুকুরবার আরম্ভ হওয়া প্রাক বিবাহ অনুষ্ঠানের দেওবারে সামরণি অনুষ্ঠান 12 জুলাইত বিবাহ সরাবদ্ধ হব রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানী আর উদ্যোগপতি বিরাট মার্চেন্টর কন্যা রাধিকা মার্চেন্ট অনন্ত আম্বানীর প্রি ওয়েডিং অনুষ্ঠানত বলিউড তারকা রণবীর সিংয়ে নৃত্য করলে পত্নী তথা মহামী অভিনেত্রী দীপিকা পাডুকোনের সঙ্গে দুই স্বামী স্ত্রীর নৃত্যত মধুময় হয়ে পড়ল সাংস্কৃতিক অনুষ্ঠান জামনগরত অনুষ্ঠিত অনন্ত আম্বানীর প্রি ওয়েডিং অনুষ্ঠানত অক্ষয় কুমারের নৃত্যই অভিভূত করলে উপস্থিত অতিথি শিল্পীসকল তিনদিনিয়াক অনুষ্ঠিত এই অনুষ্ঠানের দেওবারে অন্তিম অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানত নৃত্য পরিবেশন করলে অভিনেতা সলমান খানে দেবাং খানের নৃত্যত উৎফুল্লিত হয়ে পড়ল আমন্ত্রিত অতিথি শিল্পীসক অনন্ত আম্বানী রাধিকা মার্চেন্টর বিবাহ অনুষ্ঠানত ভাগ লোবল জামনগর উপস্থিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাও দেওবারে অনন্ত আম্বানী রাধিকা মার্চেন্টর শুভেচ্ছা জানাবর শুভাসনাত উপস্থিত হয় মুখ্যমন্ত্রী গুৱাহাটী পৌর নিগমের ভূতনাথর কার্যালয়ত অভাবনীয় পরিস্থিতি মুখ্যমন্ত্রীর উদ্যমিতা আসনির ফর্ম লোবলৈ হেতা উপরা সহস্রাধিক মহিলার আরক্ষী বাধা দিও রক্ষাব নারে ভিড় অভাবনীয় ভিড়ের হেঁচাত ভাগি গেল কার্যালয়টির মূল গেট গুৱাহাটী মহানগরী পুনের হিট এন্ড রানের ঘটনা জালুকবাড়ীর দ্রুতবেগী বাসের খুন্দাত এজনের মৃত্যু দ্রুতবেগী বাসে মহতিয়ালে স্কুটি আরোহীক স্কুটি আরোহীক মহতিয়ায় বাসসহ চালকর পলায়ন বাসের খুন্দাত হিতাতে মৃত্যু স্কুটি আরোহী উমেশ দাসর রঙিয়াত এম্বুলেন্স আর ট্রাকর সংঘর্ষ শনিবারে নিশা উদণ্ড ট্রাক চালকে খুন্দিয়ালে মৃতদেহ কঢ়িয়া এম্বুলেন্স কথমপি প্রাণরক্ষা পড়ছে এম্বুলেন্স চালকর প্রত্যক্ষদর্শীর মতে ট্রাক চালকজনের অসাবধানতার সংঘটিত হয়েছে দুর্ঘটনাটি 8 মার্চত কাজিরঙালৈ আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী প্রধানমন্ত্রীর আগমনের যোরহাট আর কাজিরঙাত চলিছে প্রস্তুতি যোরহাটত অনুষ্ঠিত এক জনসভাত ভার্চুয়ালি 5,55,555টা প্রধানমন্ত্রী আবাস গৃহর গৃহপ্রবেশ ঘটাব মোদিয়ে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীক আদরার কাজিরঙা রাষ্ট্রীয় উদ্যানত ব্যাপক প্রস্তুতি কাজিরঙার নয়নাভিরাম বিশ্বরাজী প্রধানমন্ত্রীগিয়ে যাতে সুন্দরভাবে প্রত্যক্ষ করবেন তার উপযুক্ত স্থান নির্বাচন মনোনিবেশ করেছে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ প্রধানমন্ত্রীর জীপ সাফারির উন্নীতকরণ করা হয়েছে পথ অহা 9 মার্চত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দর্শন করব কাজিরঙা রাষ্ট্রীয় উদ্যান যার প্রধানমন্ত্রীক আদরার প্রস্তুতি পর্বত জীপ সাফারির হাতি সাফারির করা হয়েছে ব্যবস্থা রাষ্ট্রপতি সাফারি করা আটাইতক সবল হাতিটুক সাজু করে রখা হয়েছে প্রধানমন্ত্রীর হাতি সাফারির প্রদ্যুম্ন নামের হাতিটির পিঠিত উঠি কাজিরঙা রাষ্ট্রীয় উদ্যান দর্শন করব প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে
কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন সূচীৰে প্ৰধানমন্ত্ৰী গৰাকী কাজিৰঙাত উপস্থিত হ'ব বিয়নি 8 মাৰ্চত প্ৰধানমন্ত্ৰীয়ে নৈশ যাপন কৰিব কহৰাস্থিত আৰক্ষী অতিথিশালাত গতিকে অতিথিশালাটো সুন্দৰভাৱে সজাই প্ৰায় সুদৃশ্যমান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষী বিভাগে বজাৰো আমাৰ পথাৰো আমাৰ শ্লোগানেৰে ৰাজ্যিক কিষাণ মৰ্চাই কামৰূপৰ পাকৰ কোনাৰ খেতি পথাৰ আৰম্ভ কৰিছে বড়ো ধানৰ ভূঁই ৰোৱা কাৰ্যসূচী থলুৱা কৃষকসকলক স্বাৱলম্বী কৰি বছৰত তিনিটা খেতি কৰিবলৈ অনুপ্ৰেৰণা যোগোৱাৰ উদ্দেশ্যে আগবাঢ়ি আহিল ৰাজ্যিক বিজেপি কিষাণ মৰ্চা ৰঙাপুৰা সমষ্টিৰ এখন গাঁৱৰ ৰাইজৰ ভোট বৰ্জনৰ সিদ্ধান্ত নিৰ্বাচনৰ পূৰ্বে পথ নিৰ্মাণৰ দাবী ৰাইজৰ কুলিবাৰী গাঁৱৰ নাহৰণী গ্ৰান্ত কুলিবাৰী সংযোগী অতি গুৰুত্বপূৰ্ণ পথছোৱা পকীকৰণ নোহোৱাত ক্ষোভ ৰাইজৰ রাজ্যের 126টা সমষ্টির মুঠ 452খন বিদ্যালয়ে পাব নৰ বিদ্যালয় আন্তঃগাঁথনি আৰু আধুনিকীকৰণৰ বাবে শিক্ষা বিভাগৰ 2,800 কোটি টকাৰ আঁচনি ৰূপায়ণ কৰা হৈছে ধেমাজি দুটা দিনত প্ৰায় 130 কোটি টকাৰ আঁচনিৰ আধাৰশিলা ভূমিপূজন কৰা হয় ধেমাজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দেওবাৰে 7 কোটি টকাৰে নতুন গৃহ নিৰ্মাণৰ আধাৰশিলা মুকলি কৰিলে শিক্ষামন্ত্ৰী মনোজ পাটোৱাৰী জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰূপায়ণ কৰা জনজীৱন আঁচনিত এতিয়া বিশুদ্ধ খোৱাপানীৰ পৰিৱৰ্তে ওলাইছে বিষাক্ত দ্ৰব্য এই আঁচনিত ভয়ংকৰ আৰ্চেনিক আৰু ফ্লৰাইডৰ উপস্থিতি ধৰা পৰাৰ কথা ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে তথ্যসহ সদৰি কৰিছে নেওবৰীয়া বন্ধৰ দিনটোতো বিদ্যালয়ত উপস্থিত শিৱসাগৰ জিলাৰ বিদ্যালয়সমূহৰ প্ৰধান শিক্ষক শিক্ষয়িত্ৰীসকল বন্ধৰ দিনটোত বছৰটোৰ ধন ব্যয়ৰ হিচাপ পৰীক্ষা কৰি দাখিল কৰিবলৈ নিৰ্দেশ সৰ্বশিক্ষা অভিযান মিছনৰ ভাৰপ্ৰাপ্ত জিলা গাণনিক বিষয়া বীৰেণ শইকীয়াৰ মাদ্ৰাছাৰ পিছত এইবাৰ মিছনেৰী বিদ্যালয় বন্ধৰ দাবী অসমত খ্ৰীষ্টান মিছনেৰী বিদ্যালয় নিষিদ্ধৰ দাবী হিন্দু যুৱ ছাত্ৰ পৰিষদ অসমৰ সংগঠনটোৰ নেতৃত্বৰ জাগীৰোডৰ আয়োজন কৰা এক সংবাদমেলত খ্ৰীষ্টান মিছনেৰী বিদ্যালয়সমূহৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে জাগীৰোডৰ জাগী আউনীআটী সত্ৰ শাখাত উপস্থিত হৈছে সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী দেওবাৰে সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী ঐতিহ্যমণ্ডিত শাখা সত্ৰখনৰ মণিকূট গৃহৰ পুনৰ নিৰ্মাণৰ শুভাৰম্ভ কৰিছে খানাপাৰা ৰাজ্যিক চিকিৎসালয় চৌহদৰ ৰাষ্ট্ৰীয় প্ৰতিষেধক দিৱস পালন ৰাষ্ট্ৰীয় টীকাকৰণ দিৱস 2024ৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় ৰাজ্যিক পৰ্যায়ৰ শুভ উদ্বোধনী অনুষ্ঠান শিশুসকলক পলিঅ' প্ৰতিষেধক প্ৰদান কৰা হৈছে হোজাই দেওবাৰৰ পৰা 5 মাৰ্চলৈকে প্ৰদান কৰা হ'ব পলিঅ' প্ৰতিষেধক এই উপলক্ষে দেওবাৰে হোজাইৰ নতুন বজাৰস্থিত এফ আৰ ইউ চিকিৎসালয়ত পলিঅ' প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয় সমাগত ৰঙালী বিহু উপলক্ষে প্ৰতিজন সংগীত শিল্পীয়ে নিজাববীয়াকৈ আৰম্ভ কৰিছে প্ৰস্তুতি বিহুৰ মঞ্চৰ বাবে সাজু হোৱা দেখা গৈছে শংকুৰাজ কোঁৱৰক বিহুৰ পূৰ্বে সংগীত শিল্পীসকলৰ 3টা গীতৰ বিহু সংকলনৰ শুভমুক্তি প্ৰথমবাৰৰ বাবে শংকুৰাজৰ কণ্ঠত শুনিবলৈ পাব বিহু গীত তিৱা জনগোষ্ঠীৰ পৰম্পৰাগত কৃষিভিত্তিক লোক উৎসৱ চগ্ৰা খাম পালন মধ্য অসমৰ কঠীয়াতলীৰ নামবৰ লালুংগাঁৱত 4দিনীয়াকৈ অনুষ্ঠিত হৈছে চগ্ৰা পূজা মদাৰ আৰু শিমলু ফুলফুলাৰ সময়তে অনুষ্ঠিত হৈছে তিৱা জনগোষ্ঠীৰ চগ্ৰা উৎসৱ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেশী বিদেশী পৰ্যটকৰ ভিৰ প্ৰায় প্ৰতিটো দিনেই পৰ্যটকসকলে লাভ কৰিছে ৰোমাঞ্চকৰ অভিজ্ঞতা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমান সঘনাই দেখা বাঘ দেখাৰ সৌভাগ্য পৰ্যটকৰ গোৱালপাৰা জিলাৰ বৰঝৰা বৰজং বিলত ভূমিহীয়া মৎস্য চিকাৰত নামিল 10,000 লোক এদিনীয়া কাৰ্যসূচীৰে উদযাপন মৎস্য চিকাৰ উৎসৱ চিকাৰত জিলাখনৰ লগতে কাষৰীয়া ৰাজ্য মেঘালয়ৰো বহু লোকে অংশগ্ৰহণ কৰিছে মৎস্য চিকাৰ পৰ্ব গণেশগুৰিৰ কৰ ভৱন মুকলি কৰিলে মুখ্যমন্ত্ৰীয়ে মাগুলী কাৰ্যসূচীৰে মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে ভৱনটো বিভাগীয় বিষয়া কৰ্মচাৰীসকলৰ সৈতে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীয়ে 112 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা কৰ ভৱনত উন্নত কৰ ব্যৱস্থাপনা মুকলি মুখ্যমন্ত্ৰীয়ে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত প্ৰাক্তন আলফা সদস্যৰ পুনৰ সংস্থাপন পুঁজি মুকলি অনুষ্ঠান এই অনুষ্ঠানত ভাগ লোৱাৰ পিছতে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ প্ৰকল্পৰ মুকলিৰে আৰম্ভ মুখ্যমন্ত্ৰীৰ প্ৰকল্প উদ্বোধনী কাৰ্যসূচী 49 কোটি টকা ব্যয়েৰে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ কৰা হৈছে কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আৰ্থিক সাহায্য প্ৰদান অনুষ্ঠান আলফাৰ প্ৰাক্তন সদস্য আৰু নিৰ্যাতিত পৰিয়াল আৰু নিৰ্যাতিত সদস্যৰ নিকট আত্মীয়সকলক প্ৰদান কৰিলে আৰ্থিক সাহায্য প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি হ'ল ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান 395 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত পেট চিটি প্ৰকল্পৰো আজি উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই 13 কোটি টকা ব্যয় সাপেক্ষে বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত থাকিব অত্যাধুনিক সা সুবিধা উত্তৰ গুৱাহাটী উমানন্দ মডুলাৰ টাৰ্মিনেলৰ আজি ভূমিপূজন হ'ব 56 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব মডুলাৰ টাৰ্মিনেল এই টাৰ্মিনেলে উমানন্দলৈ উন্নত আৰু সুচল যাতায়াত ব্যৱস্থা গঢ়ি তুলিব
ইফালে মিত্ৰজোঁটৰ কোনে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া দিল্লীতহে চূড়ান্ত হ'ব বুলি জনালে দেৱব্ৰত শইকীয়াই আনহাতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক সমালোচনা কৰি শইকীয়াই কয় যে আন্দোলন সম্পৰ্কে সতৰ্কবাণী শুনোৱাৰ অধিকাৰ ডি জি পিৰ নাই বিস্ফোৰণিক মানৱ সৰবৰাহকাৰী চক্ৰৰ পৰা উদ্ধাৰ কৰিবলৈ এখন আৰক্ষী থানাৰ পৰা আন এখন আৰক্ষী থানালৈ টানপাতি কৰিছে বেকাজানৰ অবিনাশ দাস নামৰ ব্যক্তিজনে আৰক্ষী থানাত এজাহাৰ দিয়াৰ পিছতো দহ দিনীয়া সন্ধান উলিয়াব পৰা নাই মহিলাগৰাকীয়ে শিৱৰাত্ৰিৰ মাজত মাথো কেইটামান দিন উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত শিৱৰাত্ৰিৰ আয়োজনৰ ব্যাপক প্ৰস্তুতি সাতদিনীয়াকৈ আয়োজিত পৰম শিৱ মন্দিৰৰ মহাশিৱৰাত্ৰিৰ লগত সংগতি ৰাখি লক্ষ্মীনাৰায়ণ মহাযজ্ঞৰ আয়োজন কৰা হ'ব বৈদিক পৰম্পৰাৰে আয়োজিত লক্ষ্মী নাৰায়ণ মহাযজ্ঞৰ বাবে বানাৰসৰ পৰা আহিছে 36 জন পুৰোহিত 9টা কুণ্ডত 2.5 লাখ আহুতিৰে লক্ষ্মী নাৰায়ণ মহাযজ্ঞৰ দ্বাৰা বিশ্ব শান্তি মানৱ কল্যাণ কামনা কৰা হৈছে লখিন কামৰূপৰ গৰৈমাৰীৰ হাঁহচৰাত পথাৰত উদ্ধাৰ কৰা হৈছে যুৱকৰ মৃতদেহ মৃতদেহটো হাঁহচৰি গাঁৱৰ আব্দুল চালামৰ বুলি চিনাক্ত পোৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে মৃতদেহটো জোৰশিমলি আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে এইটো মৃতদেহ মৃতদেহৰ কাষতে উদ্ধাৰ ড্ৰাগছ লোৱা চিৰিঞ্জ আৰু ড্ৰাগছৰ কণ্টেইনাৰ যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি ড্ৰাগছৰ অভাৰড'জত যুৱকজনৰ মৃত্যু ৰূপ দিব বিচৰা বুলি ৰাইজে সন্দেহ প্ৰকাশ কৰিছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত পুনৰ টিকটৰ পৰা বঞ্চিত হ'ল জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মা বৰপেটা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল অশোক শৰ্মা মিত্ৰজোঁট অকপক বৰপেটা সমষ্টি এৰি দিয়াৰ পিছতেই দলত গণতন্ত্ৰ নাই বুলি অশোক শৰ্মাৰ প্ৰতিক্ৰিয়া লোকসভা নিৰ্বাচনত টিকট বঞ্চিত হোৱা বিজেপি নেতৃত্বৰ কুদৃষ্টিৰ বাবে টিকট পোৱা নাই বুলি মন্তব্য অশোক শৰ্মাৰ লোকসভা নিৰ্বাচনত টিকট নোপোৱা কাৰ্যক ৰাজনৈতিক ষড়যন্ত্ৰ আখ্যা দিলে নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়কগৰাকীয়ে 27,000 কোটি টকাৰে জাগীৰোডত হ'ব নতুন প্ৰকল্প 4টা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ ব্যৱসায়ৰ অনুমোদন উন্নয়নমূলক কামৰ বাবে পুনৰ অসম চৰকাৰে নাবাৰ্ডৰ পৰা ল'ব প্ৰায় 4,500 কোটি টকাৰ ঋণ কেবিনেটত ৰাজ্য চৰকাৰৰ সিদ্ধান্ত 27,000 কোটি টকাৰে জাগীৰোডত হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ প্ৰদান কৰিছে অসম চৰকাৰে 4টা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগত অনুমোদন প্ৰদান কৰিছে কেবিনেটে প্ৰায় 1612 কোটি টকা বিনিয়োগ কৰিব কোম্পানীকেইটাই বিজেপিৰ প্ৰাৰ্থী একপ্ৰকাশ চূড়ান্ত হোৱাৰ পিছতেই দিল্লীত তৎপৰ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা হাইকমাণ্ডৰ সমনৰ পিছতেই আজি পুৱাই নতুন দিল্লীত উপস্থিত হৈছে ভূপেন বৰা ইতিমধ্যে কংগ্ৰেছ হাইকমাণ্ডক দাখিল কৰা প্ৰাৰ্থী পেনেল সন্দৰ্ভত আজি হ'ব বৈঠক সেই বৈঠকত জিতেন্দ্ৰ সিঙকে ধৰি এ আই চি চিৰ কেইবাজনো জ্যেষ্ঠ নেতা উপস্থিত থাকিব ৰাজনৈতিক দল প্ৰাৰ্থীলৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা প্ৰচাৰ অভিযানত ল'ব নোৱাৰিব অসৎপন্থা ছ'চিয়েল মিডিয়াত কৰিব নোৱাৰিব ভুৱা প্ৰচাৰ গীৰ্জা মন্দিৰ মছজিদত কৰিব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ যোৰহাট লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ ৰণনীতি লাগিছে আউল ঐক্য মঞ্চৰ সমূহীয়া সিদ্ধান্তলৈ অপেক্ষা নকৰি নিজা প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে ইতিমধ্যে চি পি আইয়ে 4জনীয়া সম্ভাৱ্য প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি প্ৰেৰণ কৰিছে কেন্দ্ৰীয় নেতৃত্বলৈ তালিকাত আছে কনক গগৈ কৃষ্ণ গগৈ নাম 6 মাৰ্চত দলটোৱে চূড়ান্ত কৰিব যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম যোৰহাটত গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা নকৰাটো এপ্ৰকাৰ নিশ্চিত হোৱাত এই সিদ্ধান্ত লৈছে চি পি আইয়ে যোৰহাটত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো নিশ্চিত হোৱাত প্ৰতিটো বিধানসভা সমষ্টিতেই পথসভা অনুষ্ঠিত কৰি প্ৰচাৰ আৰম্ভ কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে কাজিৰঙাৰ অগপয় প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভ দুখ এতিয়া অগপৰ নেতা কৰ্মীৰ মাজত কাজিৰঙা সমষ্টিৰ পৰিৱৰ্তে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টি অগপ দলক এৰি দিয়াৰ পিছতে অগপ দলৰ শিবিৰে শিবিৰে ব্যাপক প্ৰতিক্ৰিয়া কাজিৰঙা লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী হিচাপে অগপৰ যুৱ নেতা মণিমাধৱ মহন্ত আছিল সমষ্টিটোৰ প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তই কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো বিধানসভা সমষ্টিতে ইতিমধ্যে চলাইছিল ৰাজনৈতিক কুচকাৱাজ গুৱাহাটী মহানগৰীৰ ৰাজপথৰ ভিন্ন স্থানত দেখা গৈছে বাঁহৰ বেৰিকেড নিশাৰ ভিতৰতে ভিন্ন স্থানত ৰাজপথৰ কাষত সাজু ৰখা হৈছে বাঁহৰ বেৰিকেড নিৰ্বাচনৰ পূৰ্বে মহানগৰ আৰক্ষীয়ে এনেদৰে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ উঠিছে নাগৰিকত্ব সংশোধনী আইনৰ ক্ষেত্ৰত অটল আছে বিজেপি বাইহাটাত কা সন্দৰ্ভত এই মন্তব্য কৰিছে মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ভাৰতবৰ্ষৰ অখণ্ডতা একতা সাৰ্বভৌমত্ব ৰাইজৰ আগত উপস্থাপন কৰিব বিজেপিয়ে গুৱাহাটীৰ সমীপৱৰ্তী পূব কামৰূপ বন সংমণ্ডলৰ অন্তৰ্গত নতুন ৰাণী ছাটাৰ গাঁও জালুক পাহাম লখৰা গড়ভঙা সংৰক্ষিত বনাঞ্চলত বন ধ্বংস বন বিভাগৰ চকুৰ সন্মুখতে এদিন দুপৰতে চলিছে বন ধ্বংস যজ্ঞ ৰহা জল জীৱন মিছন আঁচনিৰ নামত ভেকু ভাওনা আঁচনি স্থাপনৰ ছমাহৰ পিছতো ৰাইজে নাপালে বিশুদ্ধ পানী উপায়বিহীন হৈ ৰাইজে সেৱন কৰিবলগীয়া হৈছে দূষিত পানী ৰহা ব্লকৰ শ্ৰীমলা বিল গাঁৱত ৰহা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে ৰাইজে ক্ষোভ ব্যক্ত কৰিছে
জনস্বাস্থ্য কারিকরী বিভাগৰ বিষয়া ঠিকাদাৰৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ উঠিছে ঘৰে ঘৰে জল জল আদি চৰকাৰী শ্লোগান প্ৰশাসনৰ পৰিণত হৈছে ৰহাৰ শিৰমলা বিল গাঁৱত শীঘ্ৰে পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী ৰাইজৰ মঙ্গলদৈ দলগাঁও আৰক্ষী থানাৰ দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লোজ এজনক নিলম্বন দলগাঁও থানাৰ ওচি ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক্লোজ এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন যান বাহন আৰক্ষী এছ আই মৃত্যুঞ্জয় কলিতাক ৰিজাৰ্ভ ক্লোজ বিচিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লোজ আৰম্ভ হ'ল লাখপতি বাইদেউৰ ফৰ্ম জমা দিয়াৰ দিন আজিৰে পৰা ছয় মাৰ্চলৈ জমা দিব পাৰিব ফৰ্ম নিৰ্বাচিত আত্মসহায়ক গোটৰ মহিলাই লাভ কৰিব ধন দহ হাজাৰ টকাকৈ লাভ কৰিব ধন বাজেটত এই কথা ঘোষণা কৰিছে বিত্তমন্ত্ৰীয়ে পোনপটীয়াকৈ লাখপতি বাইদেউৰ একাউণ্টত জমা হ'ব ধন শিৱসাগৰ ফাইনেন্স কোম্পানীৰ কৰ্মচাৰীক মাৰপিট মাহেকীয়া কিস্তিৰ ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টক ঘৰৰ ভিতৰতে সোমাই লৈ গুৰুলা গুলীকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে প্ৰহৃত কৰ্মচাৰীজন এছ বি এফ চি ফাইনেন্স লিমিটেডৰ দীপাংকৰ বৰা এছ বি এফ চি নামৰ ফাইনেন্স কোম্পানীটোৰ পৰা বিয়াল্লিছ লাখ টকাৰ লোন লৈছিল সৰুজনী দাস পাল নামৰ এগৰাকী মহিলা এই ঋণৰ মাহেকীয়া কিস্তি হিচাপে কোম্পানীক দিবলগীয়া 55,000 অধিক টকা আদায় কৰিবৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া মহিলাগৰাকীৰ ঘৰত গৈ উপস্থিত হৈছিলগৈ এছ বি এফ চি ফাইনেন্স লিমিটেডৰ কৰ্মচাৰীজন কিন্তু মাহেকীয়া কিস্তি আদায় দিয়াৰ বিপৰীতে সৰুজনী দাস পালৰ স্বামী আৰু পুত্ৰই মিলি কৰ্মচাৰীজনক লোহাৰ ৰডেৰে উপজুপৰি মাৰধৰ কৰি ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখে ঘটনা সন্দৰ্ভত ভুক্তভোগী কৰ্মচাৰীগৰাকীয়ে আৰক্ষীক দাখিল কৰিলে এজাহাৰ মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত সন্দৰ্ভত প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰী চিলেবাছত নথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে পাব সম্পূৰ্ণ নম্বৰ মেট্ৰিকৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সলনি হৈছে চি বি এছ ইৰ দৰে এইবাৰ ছেবাৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ একেই কৰা হৈছে গোৱালপাৰ অগপৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ ৰাজ্যিক সভাপতি জিতু বৰগোহাঁই আৰু কাৰ্যকৰী সভাপতি ঋষিকেশ শৰ্মা আগন্তুক লোকসভা নিৰ্বাচন সন্দৰ্ভত সাংগঠনিক সভাত অংশগ্ৰহণ দুই যুৱ নেতাৰ যুৱ শক্তিক শক্তিশালী কৰাৰ উদ্দেশ্যে আয়োজন কৰা হৈছে উক্ত সভাৰ পথাৰ দিৱস উপলক্ষে কৃষকক উৎসাহিত কৰাৰ পদক্ষে কোকৰাঝাৰ কৃষি বিভাগৰ প্ৰতি বিঘা মাটিত 94 মোন উৎপাদন হোৱা লেডি ৰষ্টাৰ প্ৰজাতিৰ আলু খেতিৰ ব্যৱসায় আৰু ৰূপান্তৰক লৈ সজাগতামূলক প্ৰদৰ্শন বৰপেটা জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ৰ সংবাদমেল জিলাখনত দেওবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব পলিঅ' প্ৰতিষেধক প্ৰদান অভিযান এই অভিযানত পাঁচ বছৰৰ ভিতৰত 280,133টাকৈ শিশুক সামৰি লোৱা হ'ব অচিনাক্ত বাহনৰ খুন্দাত মৃত্যু হোৱা ব্যক্তিৰ ন্যায় বিচাৰি কাকপথাৰ বৰডিৰাকত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ শতাধিক ৰাইজে অৱৰোধ কৰি অৰুণাচল প্ৰদেশৰ সংযোগী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ দুৰ্ঘটনা সংঘটিত কৰা গাড়ীৰ চিনাক্ত পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবী এই প্ৰতিবাদ ডিঙৰ দলিবৰ সোণাৰী গাঁৱত চাঞ্চলকৰ ডকাইতিৰ ঘটনা শিক্ষক গোবিন বৰাৰ বাসগৃহ ডকাইতি ডকাইতৰ দলে লুটি নিলে 15 লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ পৰিয়ালটোৰ 6জন ব্যক্তিক নিচাযুক্ত দ্ৰব্য খুৱাই ডকাইতৰ লুটপাট টিয়কত মথাউৰিৰ ওপৰতে কেইবাটাও পৰিয়ালে পাৰ কৰিছে দুবিসহ জীৱন কোনো ধৰণৰ চৰকাৰী আঁচনি ঢুকি পোৱা নাই পৰিয়ালকেইটাক টিয় সমষ্টিৰ বিধায়ক সাংসদৰ আখৰি এই নাই এই পৰিয়ালকেইটাক খবৰ ল'বলৈ জনপ্ৰতিনিধিৰ প্ৰতি ক্ষোভ বুজাৰিছে পৰিয়ালকেইটাই জামুগুৰিহাটত কন্যা শিশুক বলৎকাৰ অপচেষ্টা চলোৱা যুৱকক আটক গণেশ মুণ্ডা নামৰ দম্পতীয়ে এগৰাকী কিশোৰীক ঘৰত কোনো নথকা সুযোগত বলৎকাৰৰ চেষ্টা চলাইছিল ৰাইজে উত্তৰ মাধ্যম দিয়ে আৰক্ষীক গতালে অভিযুক্ত গণেশ মুণ্ডা আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ।